গুৱাহাটী নহবতে পূৰ্বায়ন প্ৰকাশনৰ উদ্যোগত ইমনৰ ভোকৰ লিপিৰে লিখা আৰু ইলামণি শইকীয়াৰ কৰবাত শীৰ্ষক গ্ৰন্থ দুখনৰ শুভ উন্মোচন কৰে বিশিষ্ট কবি সাহিত্যিক ক্ৰমে লুথপা হানুম চেলিমা বেগম, অৰ্চনা পূজাৰী, ডক্টৰ নন্দন সিং বৰকলাকে আদি কৰি বহুকেইজন বিশিষ্ট কবি সাহিত্যিকে। আৰু কবি তেওঁ নিজে কবি, গতিকে কবিতাৰ প্ৰতি আৰু কবিৰ প্ৰতি তেওঁ অকণমান আচুতীয়া ঠাই আছে, অকণমান বেছি ভাল পোৱা আছে। সেইকাৰণে কবি আৰু কবিতাবিলাকৰ বিষয়বস্তু নিৰ্দিষ্ট ফ্ৰেমলৈ বহুবাৰ আহিছে, এই বস্তুটো নহ'লে ভাল। গতিকে মই কিন্তু খুব আশাবাদী সিমানৰ কবিতালৈ আৰু আশা ৰাখিছোঁ সিমানে এই কাব্যযাত্ৰা অব্যাহত ৰাখি। মোৰ অনুৰোধ এইটোৱে যে কবিতাক যিহেতু এবাৰ ধৰিছা, ভাল পাইছা, চিৰদিন ভাল পাই থাকা। এই কবিতাই তোমাক নিশ্চয় তোমাক সকাহ নহয়। পঢ়িবলৈ মন যায়, উপায়ন্ত্ৰ তেওঁ যাব নোৱাৰিলে আজিকালি উপায় নাই। সেয়ে দেখা গৈছে যে কিতাপখনৰ মই দুই চাৰিটা কবিতা যে যিটো ভাল পাইছিলোঁ, তাৰে ভিতৰত প্ৰথম কবিতাটোও কিন্তু মন চুইছে, ইলামণি কবিতা দুই আছে। যদি আপোনালোকে প্ৰশ্ন কৰে যে ইলামণিৰ কবিতাত আমি দেখিবলৈ পাইছোঁ জীৱন আছে, প্ৰেম আছে, প্ৰকৃতি আছে, ৰহস্যবিত সমাজখন আছে, আমাৰ মধ্যবিত্তীয় দ্বিধা দ্বন্দ্ব সংশয় এইবিলাক আছে। তাৰপিছত আমি দেখিবলৈ পাইছোঁ যে ইলামণিয়ে বুটলি আনিছে আমাৰ ফকৰা যোজনা পতন্তৰ, তেওঁৰ মনৰ মাজত লোকমন এটা আছে। লোককল্প, লোকমন, লোক সংস্কৃতিয়ে আমাক চহকী কৰি ৰাখিছে আৰু এই চহকী কৰা এই সমাজখনৰ পৰা আমি আমাৰ প্ৰয়োজনীয় বিষয়ো উতলি ল'ব ওলাই চেষ্টা কৰোঁ। আৰু কবি তেওঁ নিজে কবি, গতিকে কবিতাৰ প্ৰতি আৰু কবিৰ প্ৰতি তেওঁ অকণমান আচুতীয়া ঠাই আছে, অকণমান বেছি ভাল পোৱা আছে। সেইকাৰণে কবি আৰু কবিতা কবিতাবিলাকৰ বিষয়বস্তু নিৰ্দিষ্ট ফ্ৰেমলৈ বহুবাৰ আহিছে, এই বস্তুটো নহ'লে ভাল। গতিকে মই কিন্তু খুব আশাবাদী সিমানৰ কবিতালৈ আৰু আশা ৰাখিছোঁ সিমানে এই কাব্যযাত্ৰা অব্যাহত ৰাখি। মোৰ অনুৰোধ এইটোৱেই যে কবিতাক যিহেতু এবাৰ ধৰিছা, ভাল পাইছা, চিৰদিন ভাল পাই থাকা। এই কবিতাই তোমাক নিশ্চয় তোমাক সকাহ পঢ়িবলৈ মন যায়, উপায়ন্ত্ৰ তেওঁ যাব নোৱাৰিলে আজিকালি উপায় নাই। সেয়ে দেখা গৈছে যে কিতাপখনৰ মই দুই চাৰিটা কবিতা যে যিটো ভাল পাইছিলোঁ, তাৰে ভিতৰত প্ৰথম কবিতাটোও কিন্তু মন চুইছে, ইলামণি কবিতা দুই আছে। যদি আপোনালোকে প্ৰশ্ন কৰে যে ইলামণিৰ কবিতাত আমি দেখিবলৈ পাইছোঁ জীৱন আছে, প্ৰেম আছে, প্ৰকৃতি আছে, ৰহস্যবিত সমাজখন আছে, আমাৰ মধ্যবিত্তীয় দ্বিধা দ্বন্দ্ব সংশয় এইবিলাক আছে। তাৰপিছত আমি দেখিবলৈ পাইছোঁ যে ইলামণিয়ে বুটলি আনিছে আমাৰ ফকৰা যোজনা পতন্ত, তেওঁৰ মনৰ মাজত লোকমন এটা আছে। লোককল্প, লোকমন, লোক সংস্কৃতিয়ে আমাক চহকী কৰি ৰাখিছে আৰু এই চহকী কৰা এই সমাজখনৰ পৰা আমি আমাৰ প্ৰয়োজনীয় বিষয়ো উতলি ল'ব বিচাৰিছোঁ। বৰি জল্দি মেও সৰ, গৰমী বহুত হে মেডম, ৱৰ্দী কি হ্যাঁ।
गर्मी तो बहुत है, लेकिन आपको शायद पापा के पैसों की गर्मी ज्यादा लग रही। बढ़ती गर्मी में विवेल कूलमेंट करे आपकी स्किन को सॉफ्ट और आपको कूल। अब समझौता नहीं,